নমস্কাৰ মোৰ নাম বিতুপন ভাগৱতী কিয় এনেকৈ হাঁহিছে মই কবিতা আবৃত্তি কৰিবলৈ আহিছোঁ অ' মা সেইটোলৈ চা কেনেকৈ হাঁহিছে একদম চুবাই খাই পেলাব জানিব যা যা একো নহয় যা কৰগে কবিতাটোৰ শিউ নাম কুলি ল'ৰা এটা আৰম্ভ কৰিছে নমস্কাৰ মোৰ নাম শ্ৰী স্বপ্ননী লুকুৱাখন কবিতাটোৰ শিউ নাম কুলি কুলি অ' কুলি মাত ন গছৰ ডালত বহি ল'ৰাটোৱে কান্দি দিলে তাৰপিছতে মঞ্চৰ পৰা মাকে লৈ গ'ল ইয়াৰ পিছত আহিব আমাৰ মঞ্চলৈ প্ৰিয়ম গগৈ তেখেতৰ অলপ বয়স হৈছে তথাপিতো কবিতা প্ৰতিযোগিতা পাতিছে তেখেত আহিছে ৰাম ৰাম কৃষ্ণ হেল্ল' হেল্ল' অঁ কবিতা আবৃত্তি পাতিছে বুলি শুনিলোঁ বয়স কিছু হৈছে তথাপিও সৰুৰে পৰা কবিতাৰ লগত জড়িত ৰাম ৰাম বয়স মানে কফটো বৰ লাগি ধৰিছে কফ আহিছে কবিতা আবৃত্তি বুলি কৈছে অংশগ্ৰহণ নকৰাকৈ কেনেকৈ থাকোঁ ৰাম ৰাম কবিতাটো শিউ নাম কুলি অ' কুলি গছৰ ডালত বহি পাতৰ আঁৰত লুকাই মত নকুলি মই নোৱাৰিম চাগে দেই মোক কামটো এনেকৈ বুলি ব্যক্তিজন গ'লগৈ এইবাৰ অমচলা আহিছে নীল বৰা তেখেতে অলপ খাই আছে বাৰু তথাপিতো কবিতা আবৃত্তি কৰিছে নহয় জানো কবিতা আবৃত্তি পাতিছে তেখেতে সৰুৰ পৰাই কবিতাৰ লগত জড়িত তেখেতে এৰিব নোৱাৰি আহিলে তাৰপিছত আহিছে আৰু নিচাটো বহুত বেছি হৈ গ'লে যাবি নমস্কাৰ মোৰ নাম নীল গগৈ ধোঁৱা ধোঁৱা দেখিছোঁ বে কবিতাটোৰ শিৰোনাম কুলি অ' কুলি মাত না এবাৰ গছৰ আঁৰত বহি মই নোৱাৰিম চাগে থৰ ধৰি থাকিবই পৰা নাই নিচাটো বৰ ধৰিছে তাৰপিছত তেখেতেও গ'লগৈ এইবাৰ মানে কি হ'ল বেয়া নাপাব আপোনালোকে মানে কিছুমান থাকে নহয় জানো ল'ৰা অলপমান মানে অলপ ছোৱালী টাইপৰ ইয়াত তেখেত আহিছে কবিতা আবৃত্তি তাৰপিছত আৰু কবিতা আবৃত্তি কৰিছে তেখেতৰ নাম বিতুপন ভাগৱতী তেখেতে মাইকটো লৈছে নমস্কাৰ মোৰ নাম বিতুপন ভাগৱতী কিয় এনেকৈ হাঁহিছে মই কবিতা আবৃত্তি কৰিবলৈ আহিছোঁ অ' মা সেইটোলৈ চা কেনেকৈ হাঁহিছে একদম চুবাই খাই পেলাব জানিব কবিতাটোৰ শিৰোনাম কুলি অ' কুলি মাত ন গছৰ ডালত বহি সতে আঁৰত বহি মাত ন অ' মা এতিয়া খাই পেলাব যেনেকৈ চৰণি মাৰিছে পকাই মই নোৱাৰিম দেই অঁ তাৰপিছতে এনেদৰে আহিছে তাৰপিছত আৰু এজন ব্যক্তি আহিছে তেখেত অলপ মাতটো মানে অলপ শুনা টাইপৰ তেখেতে কৰিব নোৱাৰে কবিতা আবৃত্তি বুলি হ'লেও কবিতা কৰিবলৈ আহিছে প্ৰথম আহিছে আৰু তেখেতে আৰু কবিতা আবৃত্তি কৰিব নমস্কাৰ মোৰ নাম ধুন ধুন গগৈ কবিতা আবৃত্তি কৰিবলৈ এইটো কবিতাটো শিউ নাম কুলি অ' কুলি মত গছৰ ডালত বহি পাতল অলপ লুকাই মাত নকুলি কুলি অ' কুলি ধন্যবাদ